হেল্ল' ৰাইজ, কেনে আছে? আজি আপোনালোকক দেখুৱাবলৈ লৈ গৈ আছোঁ এখন সভালৈ। এই সভাখনত ঠিকাজুলি শাখা সাহিত্য সভাই প্ৰকাশ কৰা দুখন গ্ৰন্থ উন্মোচন কৰা হয়। গ্ৰন্থ দুখন ক্ৰমে ডক্টৰ যোগেন শইকীয়াৰ উপন্যাস নেদেখা নদীৰ সিপাৰে আৰু বিষয় শিক্ষয়িত্ৰী জোনালী ডেকানাথৰ গল্প সংকলন জাতিংগা প্ৰাপ্তি আৰু অন্যান্য। এটি গীতেৰে আমাৰ কাৰ্যসূচী মুকলি কৰিবলৈ আগবাঢ়িছোঁ। গীতটি পৰিৱেশন কৰিবলৈ অসম সাহিত্য সভাৰ আজীৱন সভ্য তথা অৱসৰপ্ৰাপ্ত শিক্ষক শ্ৰীযুত নৰেন্দ্ৰ নাথ আহিব। ঢেকিয়াজুলি শ্বহীদ ভৱনত আয়োজিত সভাখনিৰ আৰম্ভণিতে লেখক যোগেন শইকীয়াই অভিমত প্ৰকাশ কৰে এইদৰে। প্ৰথমতে মই ঢেকিয়াজুলি শাখা সাহিত্য সভাক ধন্যবাদ দিব বিচাৰিছোঁ এইকাৰণেই যে ঢেকিয়াজুলি শাখা সাহিত্য সভাই বিশেষকৈ মোৰ আৰু জোনালী ডেকানাথৰ দুখন গ্ৰন্থ, মোৰখন হৈছে নেদেখা নদীৰ সিপাৰে উপন্যাস আৰু জোনালী ডেকানাথৰ হৈছে জাতিংগা প্ৰাপ্তি আৰু অনান্য, এই দুখন গ্ৰন্থ প্ৰকাশ তেওঁলোকে কৰি উলিয়াই ব্যক্তিগতভাৱে আমাৰ লগতে আৰু সমাজৰো বিশেষকৈ পঢ়ুৱৈ সমাজৰ উপহাৰ দিয়াৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। প্ৰথম কথা হ'ল যে মোৰ যিখন উপন্যাস নেদেখা নদীৰ সিপাৰে, গ্ৰাম্য জীৱনৰ ওপৰত লিখা এখন সম্পূৰ্ণ উপন্যাস, বিশেষকৈ আজিৰ পৰা 50 বছৰ আগৰ পটভূমিত মই নেদেখা নদীৰ সিপাৰে উপন্যাসখন ৰচনা কৰি উলিয়াইছোঁ। ইয়াত গ্ৰাম্য সমাজৰ সৰু সৰু কথা, অতি সৰু সৰু কথা, যিবিলাক আজিৰ নৱপ্ৰজন্মই চিন্তাও কৰিব নোৱাৰে বা তেওঁলোকৰ মনলৈ তেনেধৰণৰ কথাও নাহে, ঠিক তেনেধৰণৰ সৰু সৰু কথাৰে মই উপন্যাসখনত উপস্থাপন কৰিবৰ কাৰণে যত্ন কৰিছোঁ। অৱশ্যে এইটো কথা ঠিক যে উপন্যাসখন গ্ৰাম্য সমাজৰ দলিল নহয়, এই কথা মই পাতনিত কৈয়ে থৈছোঁ। এটা সুন্দৰ কাহিনী আছে আৰু সেই সুন্দৰ কাহিনীটোৱে য'তেই গ্ৰাম্য জীৱনৰ পৰিৱেশ আৰু পৰিস্থিতি বিচাৰিছে তাতেই মই তেনেধৰণৰ পৰিৱেশ আৰু পৰিস্থিতি দিবৰ কাৰণে যত্ন কৰিছোঁ। আচলতে ই এখন মোৰ সপোনৰ উপন্যাস, মই যথেষ্ট কষ্ট কৰিছোঁ আৰু এই কষ্ট কৰিবলৈ যাওঁতে মোৰ কিছু সুবিধা হৈছিল এইকাৰণেই যে গ্ৰাম্য জীৱনৰ ওপৰত মই নিজে PhD লৈ থৈছোঁ বা মোৰ গৱেষণা পত্ৰখনৰ নাম আছিল অসমীয়া উপন্যাসত গ্ৰাম্য জীৱনৰ প্ৰতিচ্ছবি। মই আগতেও কৈছোঁ যে এইখন মোৰ সপোনৰ উপন্যাস, মই যথেষ্ট কষ্ট কৰিছোঁ আৰু ভাবিছোঁ যে পঢ়ুৱৈ সমাজে নিশ্চয় আদৰ কৰিব। এইবাৰ আহিছোঁ শিঙৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিষয় শিক্ষয়িত্ৰী জোনালী ডেকানাথৰ কাষলৈ। নমস্কাৰ, মোৰ নাম জোনালী ডেকানাথ। আজি আমাৰ ঢেকিয়াজুলি শাখা সাহিত্য সভাই ইয়াত দুখনকে গ্ৰন্থ প্ৰকাশ কৰি উলিয়াইছে আৰু তাৰে উন্মোচনী অনুষ্ঠান আজি আছে। মোৰ কিতাপখন হৈছে জাতিংগা প্ৰাপ্তি আৰু অন্যান্য, এইখন এখন গল্প সংকলন আৰু গল্পসমূহ বিভিন্ন সময়ত লিখা গল্পসমূহ ইয়াত সন্নিৱিষ্ট হৈ আছে। ইয়াত মুঠতে 14টা গল্প আছে আৰু গল্পসমূহ কেনেকৈ লিখা আৰম্ভ কৰিছিলোঁ বুলি যদি ক'বলৈ যাওঁ, আমাৰ শোণিতপুৰ জিলাৰ উচ্চতৰ মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ যিটো আমাৰ মুখপত্ৰ আছে আলচ, সেই আলচৰ কাৰণেই কেতিয়াবা 2টা গল্প মোৰ পৰা, ঠিক গল্প বুলি নহয়, লেখনি বিচাৰিছিলে আমাৰ শ্ৰদ্ধাৰ প্ৰভাকৰ বৰ্মন ছাৰে।
আৰু তাত যিখিনি কথা মনলৈ আহিছিল সেইখিনি সময়ত, তেতিয়া সেই কথাবিলাক জুকিয়াই পেলাই মই লিখি পঠাইছিলোঁ আৰু সেইবোৰে তাত গল্প আকাৰে প্ৰকাশ পাইছিল। আৰু সেই কথাটোৱে মোক কিছু উৎসাহিত কৰিছিল, পৰৱৰ্তী সময়বিলাকতো তেনেকৈ লেখনি বিচাৰিছিল আৰু ময়ো তেনেকৈ জুকিয়াই দুই এটা কথা গল্প আকাৰে লিখিব চেষ্টা কৰিছিলোঁ। তেনেকৈ দুটামান গল্প লিখা হ'ল আৰু পিছত লাহে লাহে গল্প লিখাৰ তাৰণা এটা মনত আহিল, তাৰণা এটাৰ সৃষ্টি হ'ল আৰু বিভিন্ন সময়ত মনৰ ভাববিলাক প্ৰকাশ কৰিবৰ কাৰণে মই সাহিত্যৰ যিটো গল্প সেইটো মাধ্যম হিচাপে লৈ কিছুমান মনৰ ভাব প্ৰকাশ কৰিব চেষ্টা কৰিছিলোঁ। তাৰপিছত কৰোণাকালত কিছুমান লিখিছিলোঁ আৰু এইধৰণে এটা দুটাকৈ গল্পখিনি যেতিয়া লিখিলোঁ কেতিয়াও ভবা নাছিলোঁ যে এইখিনি মই কিতাপ আকাৰে মানে কোনোবাদিন এইখিনি প্ৰকাশ কৰিম বা প্ৰকাশ কৰিব পৰা যাব বুলি। এনেকুৱা সময়তে 2020 চনত আমাৰ প্ৰাপ্তি গল্পটোৱে স্বীকৃতি পায়, পিছত জাতিংগা গল্পটিয়েও স্বীকৃতি লাভ কৰে আৰু এই দুটা গল্পই স্বীকৃতি লাভ কৰা কথাটোৱে মোক যথেষ্ট উৎসাহিত কৰিছিল। ঠিক সেইখিনি সময়তে আমাৰ ঢেকীয়াজুলি শাখা সাহিত্য সভাৰ বিষয়ববীয়াসকল শ্ৰদ্ধাৰ ধ্ৰুৱভূষণ মহন্ত ছাৰ, তেখেত সভাপতি, সম্পাদক হৰিপ্ৰসাদ বৰুৱা ছাৰ আৰু প্ৰকাশন সচিব শ্ৰদ্ধাৰ প্ৰভাকৰ বৰ্মন ছাৰ, তেখেতসকল এদিন আমাৰ ঘৰলৈ গৈ মোক আশীৰ্বাদ দিছে আৰু তাতে তেখেতসকলে উল্লেখ কৰিছিল যে গল্পখিনি কিতাপ আকাৰে ঢেকীয়াজুলি শাখা সাহিত্যসভাৱে প্ৰকাশ কৰিব। গ্ৰন্থ উন্মোচনী সভাখনৰ সভাপতি আসন গ্ৰহণ কৰে ঢেকীয়াজুলি শাখা সাহিত্য সভাৰ উপসভাপতি মহম্মদ ৰিয়াজুদ্দিন আনচাৰীয়ে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে তেজপুৰ সাহিত্য সভাৰ সভাপতি ডক্টৰ ভূপেন শইকীয়া। গ্ৰন্থ উন্মোচক হিচাপে উপস্থিত থাকে সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ প্ৰাক্তন সভানেত্ৰী ডক্টৰ চাৰু চহৰীয়া নাথ। শোণিতপুৰ জিলা নেপালী সাহিত্য সভাৰ সভাপতি দিল্লীৰাম খনাল আৰু শোণিতপুৰ জিলা সাহিত্য সভাৰ উপসভাপতি বিপুল কুমাৰ নাথে আমন্ত্ৰিত সন্মানীয় অতিথিৰূপে আসন গ্ৰহণ কৰে। প্ৰবীণ সাংবাদিক, শিক্ষাবিদ তথা ঢেকীয়াজুলি সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ৰমেশ চন্দ্ৰ বৰায়ো সন্মানীয় অতিথিৰ আসন শুৱনি কৰে। শোণিতপুৰ জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ললিত বৰুৱা আৰু সাহিত্য একাডেমী বঁটা বিজয়ী সাহিত্যিক ছবিলাল উপাধ্যায়, শোণিতপুৰ জিলা সাহিত্য সভাৰ আন এগৰাকী প্ৰাক্তন সভাপতি প্ৰদীপ কুমাৰ নাথেও সন্মানীয় অতিথি হিচাপে আসন গ্ৰহণ কৰে। শোণিতপুৰ জিলাৰ অতিৰিক্ত উপায়ুক্ত দুভিতা বৰাও গ্ৰন্থ উন্মোচক হিচাপে উপস্থিত থাকে। আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে লোকনায়ক অমৰ কুমাৰ দাস মহাবিদ্যালয়ৰ অধ্যক্ষ সুখদেৱ অধিকাৰী। আমি আকৌ এবাৰ সভাৰ আৰম্ভণিলৈ গৈছোঁ বিশিষ্ট সমাজ সেৱক শিক্ষাবিদ ৰমেশ চন্দ্ৰ বৰাৰ কাষলৈ। এইটো আমাৰ কাৰণে, ঢেকীয়াজুলিবাসী ৰাইজৰ কাৰণে এটা অতি আনন্দৰ দিন। ভাষা আন্দোলনৰ পটভূমিত প্ৰতিষ্ঠা লাভ কৰা 1960 চনৰ 22 ছেপ্টেম্বৰ সেই স্মৰণীয় দিনটো ঢেকীয়াজুলি শাখা সাহিত্য সভাৰ জন্মদিন আৰু তাৰ পিছৰ পৰাই এই শাখাই বিভিন্ন বৰেণ্য ব্যক্তিসকলক সোঁৱৰণ কৰাৰ লগতে বিভিন্ন কাৰ্যসূচীৰে অসমৰ ভিতৰতে জাকত জিলিকা এটা অনুষ্ঠান হিচাপে পৰিগণিত হৈছে আৰু ইতিমধ্যে কেইবাখনো মূল্যৱান গ্ৰন্থ ইতিমধ্যে আমাৰ এই শাখা সভাই প্ৰকাশ কৰি ভাষা জননীৰ স্মৰণত সেৱা আগবঢ়াইছে। আজি বিশেষকৈ ডক্টৰ যোগেন শইকীয়া গাঁও অঞ্চলৰ পৰা অহা এজন যুৱক ঢেকীয়াজুলিলে গহপুৰৰ পৰা, তেওঁ ইয়াতেই লোকনায়ক মহাবিদ্যালয়ত অধ্যাপনা কৰি অধ্যক্ষ হিচাপে অৱসৰ লৈ ভাষা জননীৰ সেৱাত নিজকে আগবঢ়াই ইতিমধ্যে সাপ বুলি এখন উপন্যাস তেওঁ প্ৰকাশ পাইছিলে আৰু এখন নেদেখা নদীৰ সিপাৰে বুলি যিখন উপন্যাস আজি উন্মোচন হ'ব, এই উপন্যাসৰ জৰিয়তে আমি গ্ৰাম্য জীৱনৰ, চহা জীৱনৰ বহু কথা নিশ্চয় জানিব পাৰিম। আৰু এগৰাকী আমাৰ অঞ্চলতে থকা এতিয়া জোনালী ডেকানাথ, তেওঁ ইতিমধ্যে গল্প প্ৰতিযোগিতাত বিশেষভাৱে পুৰস্কৃত হৈ আমাৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে। গতিকে এই দুখন গ্ৰন্থ আমাৰ ভাষা জননীৰ চৰণত তেওঁলোকে আগবঢ়াইছে আৰু নিশ্চয় আমি আশা কৰিম যে পাঠকেও আগ্ৰহেৰে ল'ব। কিন্তু আমাৰ দুৰ্ভাগ্য যে আমাৰ পাঠকসকলে এনে কিতাপ বিচাৰে, কেইটামান পইচা খৰচ কৰি পেলাই কিনিবলৈ আগ্ৰহ নকৰে, এনেকুৱা বহুত পাঠকে আছে। গতিকে এই দৃষ্টিভংগীটো সলনি কৰা উচিত যে এজন গ্ৰন্থকাৰে বহুত কষ্ট কৰি পেলাই তেওঁৰ গ্ৰন্থখন প্ৰকাশ কৰে, আৰ্থিক হেৰি এটা থাকে,
গতিকে আমি বহু পইচা অপচয় কৰোঁ। যদি এখন গ্ৰন্থ কিনি আনিও আমাৰ ঘৰখনৰ এটা সৌন্দৰ্য হয়, ঘৰত থকা ল'ৰা ছোৱালীখিনিও এটা উপকৃত হয় আৰু লেখক লেখিকাগৰাকীও উপকৃত হয়। গতিকে গ্ৰন্থ ইয়াত বিনামূলীয়াকৈ দিয়াতকৈ এটা হেৰি ধাৰ্য কৰি দিব লাগে যে যোনে যেনেকৈ পাৰে এটা মাননি দি পেলাই লওক, সেইটোৱে মই বিচাৰোঁ। ধন্যবাদ। আমি পুনৰ উভতি আহিছোঁ সভাৰ মাজলৈ। আজিকালি গল্প অকল কাহিনী ক'লে কিন্তু আজিকালি গল্প নহ'ব, এই গল্পবিলাকত মানসিক মানুহৰ মনৰ ভিতৰত ঢেকিয়াজুলি শাখা সাহিত্য সভা প্ৰথম প্ৰকাশ 2022 চন আগষ্ট মাহত। যি সাহিত্যই মানুহক ৰস আস্বাদন কৰাব নোৱাৰে সেই সাহিত্য আচলতে প্ৰকৃত সাহিত্য নহয়। Peace out.